বাৰাক বুলি এখন এটা ঠাইত, য'ত ইয়াৰ পৰা কেদাৰনাথ যাব হ'লে ঘোঁৰাত যাব লাগে। কিন্তু এটা বস্তু চাই ভাল লাগিল, বাটতে লগ পালোঁ আমাৰ সৰভোগৰ দুজনমান ল'ৰা, আমাৰ অসমৰ ল'ৰা, ইয়াত ঘোঁৰা চলাই জীৱন নিৰ্মিকা কৰি আছে। কিন্তু আচৰিত কথা, যি সময়ত ভাৰতৰ বিভিন্ন ঠাইত বিভিন্নজনে ঘোঁৰা চলাই দেখুৱালে, কিন্তু আমাৰ অসমৰ পৰা ইয়াত যে তেওঁলোকে ধৰি লওক দুটকা উপাৰ্জন কৰাৰ চেষ্টা কৰিছে, তেওঁৰ পৰা পোনে পোনে জানিব চেষ্টা কৰিছে। কি নাম তোমাৰ? মোৰ নাম গণেশ হৈছে। ঘোঁৰা চলাই কিমান দিনৰ পৰা? হ'লে আজি মানে 15 দিন হ'ল। কিমান টকা লওঁ ওপৰত গ'লে? ঘৰত গ'লে আমি 3000 কৈ যাওঁ এজন এটা ঘৰত। কিমান মানুহ আছে অসমৰ ইয়াত? ইয়াত মানে আমি দুজনে আছোঁ আৰু নাই নাই মানে ইয়াত যে আহিব লগা হ'ল অসমৰ, অসমত আজি ইমান ডাঙৰ অসম এটা ষ্টেট আৰু আমাৰ অসমৰ ছুপাৰ পাৱাৰ মামা, সকলো সময় কৰে কাম কাজৰ অভাৱ নাই, কিন্তু মামাহঁত উমান দূৰ উত্তৰাখণ্ডত ঘোঁৰা চলাব লগা এটা পৰিস্থিতি হ'ল যে কিয়? মানে কিহৰ কাৰণে? মানে মানি লাগিব, মানে পইচাটো মানে বেছি পায় ইয়াত। ইয়াত মানে প্ৰথমতে মই হায়দৰাবাদত আছিলোঁ, তাত ৱাচমেন কৰিছিলোঁ, তাৰপিছত তাত মানে 14,000 কৈ দিছিলে। তাৰপিছত মানে মোৰ লগৰজনে ক'লে ইয়ালৈ আহি যা, তোক দৰমহাটো বেছি দি, তাৰপিছত আহি গ'লো মানে। মোৰতো এনেও আৰু আৰু এজন আছে মোৰ লগত, সিও ইয়াতে ঘোঁৰা চলাই আছে। কি নাম তোমাৰ? চন্দন নাথ। ক'ত ঘৰ? ঘৰ সৰভোগ। সৰভোগ কিমান দিনৰ পৰা ঘোঁৰা চলাই? হ'লে আজি 15 দিনমান। 15 দিনমান কি ক'বা, আমাৰ অসমত ইমান ছুপাৰ মামা ইমান ভাল ভাল কাম কৰি আছে, আমাৰ অসমৰ পৰা বিভিন্ন মানুহ বাহিৰতো কাম কৰি আছে, এইটো বহুত ডাঙৰ কথা নহয়। আমাৰ ইয়াৰ উত্তৰাখণ্ডৰ মানুহটো গৈ আমাৰ ইয়াত কাম কৰে, কিন্তু তুমি চাগে প্ৰথম ব্যক্তি হ'বা যে, বা তোমাৰ দুজন তোমাৰ প্ৰথম পালোঁ, মইতো জীৱনত বহুত ঘূৰিলোঁ, প্ৰথমে অসমীয়া মানুহে ঘোঁৰা চলাইছে কেদাৰনাথত। মানে ই এটা ভাল মেছেজ যাব যে কাম কোনো কাম সৰু নহয়, মানে ভাল লাগিছে। কি ক'বা মানে? কি ক'বা মানে, মোৰ কেদাৰনাথ মোৰ গৃহ মন্দিৰ হয়, মোৰ তাতে ইয়াত আহিব মনো আছে, সুযোগ পালোঁ যেতিয়া আহি দিলোঁ, এনে পইচাও পালোঁ। কেদাৰনাথটো মই যাওঁৱে, ৰাতি গেলোঁ পায় 10 দিনমান কেদাৰনাথ মন্দিৰত। বাট কিমান টকা উপাৰ্জন হয়? মাহত 25,000 হয়, খোৱা চোৱা ফ্ৰী, ৰুমৰ ফ্ৰী। মানে শিকিলো আমি, প্ৰেক্টিচ কৰি আহিলো, মানে মানে মোৰ লগৰ ঘৰত গৈছিলোঁ, তাৰ ঘৰত থাকি আহিলোঁ 10 দিনমান ইয়াতে বানালগাঁও, বানালগাঁও বুলি কয়, তাত থাকিলোঁ। তাত থাকি কিনে মানে তাহোনে প্ৰেক্টিছ কৰাইছে আৰু, মানে শিকিলা। ইমান কাম আছে অসমত, ভাৰতত তুমি ঘোঁৰাৰ চলোৱা কামটোতো বাছি লৈছে, মানে কাম যি যি হ'লেও কৰিম আৰু। ঘৰত কোন কোন আছে? ভাই আছে, বাইদেউ আছে। ঘৰত মানে এইটো 6 মাহ আছে না, এই 6 মাহ চলে না, এইটো হ'ব আৰু, এইটো হ'ব বুলি আমাৰ।